ফটোশ্বুটেই কাল হল নবদম্পতির, মধুচন্দ্রিকাতে শেষ হল চিকিৎসক দম্পতির জীবন। একজনত বিবাহ পাশত আবদ্ধ হয়েছিল দুয়ো, বিবাহৰ পাছতে হানিমুনৰ বাবে উৰা মাৰিছিল নবদম্পতিহাল। কিন্তু ফুৰিবলৈ গৈয়ে শেষ হল নবদম্পতিহালৰ জীৱন। চেন্নাই লোকেশ্বৰণ আৰু বিভূষণীয়াই বিবাহৰ দুদিনৰ পিছতে ফুৰিবৰ বাবে ইণ্ডোনেছিয়াৰ বালিলৈ গৈছিল। কিন্তু তেওঁলোকে হয়তো কল্পনাও কৰা নাছিল যে মধুচন্দ্রিকাতে শেষ হব তেওঁলোকৰ জীৱন। জানিব পৰা মতে দম্পতিহালে সাগৰৰ মাজত এখন স্পীডবোটত ফটোশ্বুট কৰি আছিল। কিন্তু হঠাতে চিকিৎসক দম্পতিহালে ভাৰসাম্য হেৰুৱাই নাওখনৰ পৰা পানীত পৰি যায়, ফলত থিতাতে নিহত হয় দুয়ো। দুৰ্ঘটনাটোৰ পিছত দুয়োখন ঘৰতেই শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। পৰিয়ালটোৱে এতিয়া মৃতদেহ দুটা চেন্নাইলৈ ঘূৰাই অনাৰ বাবে ব্যৱস্থা কৰিবৰ বাবে চৰকাৰক অনুৰোধ জনাইছে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম ইট।